আপোনালোকে সকলোৱে এটি কথা নিশ্চিতভাৱে উপলব্ধি কৰিছে যে কুণ্ডিল নদীখনৰ যেটো খহনীয়া এই খহনীয়াই অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ যাতায়াতৰ যোগাযোগ ব্যৱস্থা সম্পূৰ্ণৰূপে এইবাৰ খহনীয়াত বিচ্ছিন্ন হোৱাৰ সম্ভাৱনা সৃষ্টি কৰিছে আৰু ইয়াক প্ৰতিৰোধ কৰিবৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা জলসম্পদ বিভাগে আৰু জিলা প্ৰশাসনে তৎপৰতাৰে স্থানীয় ৰাইজৰ সহযোগত বলিষ্ঠ পদক্ষেপ লোৱাৰ বাবে আজি এই খহনীয়াৰ পৰা এই দলংখনৰ লগতে এই যাতায়াত ব্যৱস্থাটো সঠিক ৰূপত ইয়াক ৰক্ষা কৰাত সম্ভৱ হ'ল। স্থানীয় বিধায়ক বলিন চেতিয়া আৰু সাংসদ প্ৰধান বৰুৱা দুই এই বিষয়টোক লৈ তৎপৰতাৰে উদ্যোগ লৈছে আৰু আমি অসম চৰকাৰৰ তৰফৰ পৰা সমগ্ৰ অসমতে এইবাৰ তৃতীয়টো বানপানীয়ে ভাবিব নোৱাৰাকৈ অসমৰ ৰাইজক ক্ষতি কৰিছে আৰু ২৮খন জিলা এইবাৰ বানত ক্ষতিগ্ৰস্ত হৈছে ১০৮জন লোকে প্ৰাণ হেৰুৱাইছে আৰু ভূমিস্খলনত ২৬জন লোকে প্ৰাণ হেৰাইছে। গতিকে এনেধৰণে বিভিন্ন জিলাত খহনীয়াৰ ফলত মানুহৰ খেতি মাটি খেতিপথাৰ ঘৰ বাৰী বিভিন্ন ধৰণৰ শাক পাচলি ফল মূলৰ বাৰী সেই মাটি নদীৰ বুকুত জাহ গৈছে। অসম চৰকাৰৰ তৰফৰ পৰা গোটেই বিষয়টোৰ ক্ষেত্ৰত আমি এইবাৰ আপোনালোকৰ সহযোগত বিভিন্ন ঠাইত ততাতৰীয়াকৈ য'ত যিবিলাক ঠাইত মথাউৰি ভাঙিছিল য'ত খহনীয়া হৈছে ইয়াক প্ৰতিৰোধ কৰাৰ বাবে বিভিন্ন স্থানত ৰাইজৰ সহযোগত আমি কামখিনি কৰাত সফলতা অৰ্জন কৰিছোঁ আৰু ৰাইজৰ সহযোগিতাৰ বাবে সকলো সম্ভৱ হৈছে আৰু অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সৈতে মিলি এই সমস্যাটো স্থায়ী সমাধানৰ বাবে আগন্তুক দিনত যৌথ প্ৰচেষ্টাত আমি আগুৱাই যাম। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বানপানী গৰাখহনীয়া আৰু ভূমিস্খলনৰ সমস্যাৰ স্থায়ী সমাধানৰ বাবে নৰ্থ ইষ্ট ৱাটাৰ মেনেজমেণ্ট অথৰিটি গঠন কৰিছে। পোনপ্ৰথমবাৰৰ বাবে স্বাধীনতাৰ যোৱা ৭২ বছৰৰ ভিতৰত প্ৰধানমন্ত্ৰী পৰ্যায়ত গঠন হোৱা এইখনে প্ৰথম কমিটি আৰু এই কমিটিৰ নেতৃত্ব দিব নীতি আয়োগৰ উপাধ্যক্ষই। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যৰ একো একোজন সদস্যক ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে অৰ্থাৎ যৌথভাৱে আমি এই কামত আত্মনিয়োগ কৰিম আৰু ইয়াৰ যোগেদিহে আগন্তুক দিনত অসমৰ বানপানী গৰাখনীয়া সমস্যাৰ স্থায়ী সমাধানৰ বাবে আমি